हाय हेलो फ्रेंड्स वेलकम टू प्रोस्यूट फिटनेस मैं आज आपन डाइट चार्टर विषय डिस्कस करिम जिखन आटाइटके कम खरचर भितरत निजर जितु डाइट प्लेनिंग आसे तेतो करबो बहुत क्षेत्र देखा जाय किसुमान फाइनेंशियल प्रब्लेमर कारणे किसुमान होयतु जिम एक्सरसाइज करार पिसत डाइट प्लेन मिलुवा टान होय जाय बा किसुमानर क्षेत्र धरक लाइफ स्टाइल प्लेनिंग इन नाथा जो डाइट ऊपर इन खरच कर और किसान सीटुएन एने जीवन आम एवेलेबल खाना नपाव तो आम विचार नपाव जो आम प्रोटीन सोर्स कौर हम तो आम तुम डाइट प्लेनर विषय डिस्कस कर गई जीतु एक्सरसाइजत बेसि इम्पर्टेन्ट डाइट और जो 30% एक्सरसाइज बडीटक इम्प्रूव कर कारण एक्सरसाइज आम मासल बिल्कुल जस्ट डेमेज करूँ रिपेयर आम सफिशिएंट डाइट डाइटर फलत है सो मेनलि आम मासल बिल्डर कारण एक डाइट है तो मासल बिल्डिंग कारण प्रथम प्रयोजन है मैक्रोन्यूट्रिशन भर आपनर गुड क्वांटिटी आपनर प्रोटीन गुड फैट्स फाइबर और आपनर कार्बोहाइड्रेट्स तो ये चार माइक्रोन्यूट्रिशन आम खूब प्रयोजन आम भल सुस्थ्य गठन करे सो आज जी कम खरचर डाइट प्लेनर कथा कैसो सीखत मैं अपना डेली मिल जी थी छा भाग भाग कराई छा मिल लग लगे सो छा मिलर प्रथम ब्रेकफास्ट ब्रेकफास्ट तो ভাল হব লাগে সদায় আৰু ব্ৰেকফাষ্টত মই ৰাখিছো আপোনাৰ তিনিটা হল এগ ঠিক আছে তিনিটা হল এগ আপুনি এগৰ পৰা 6 গ্ৰাম প্ৰটিন পাব এটা এগত আৰু 3 গ্ৰাম গুড ফ্যাটছ বহুতে কোনে যদি ৰক্ত আছে যদি কুহুমটো আছে তে পেলাই দিয়ে তে তেনেকুৱা নকৰিব তাত গুড ফ্যাটছ পায় HDL হাই লিপোপ্ৰটিন যিটো আমাৰ ব্ৰেইন হেলথ জয়েন্ট হেলথৰ কাৰণে ভাল सो अपनी तीनटा होल एग लब तार पिसत हो गल 50 ग्राम डालिया डालिया बा ओट्स तो 50 ग्राम डालिया बा ओट्स लगे तार पिसत हो गल आपुनी रातिते आपुनी मुगु बा बूट एनका तियाई थै दिबो पारे आरो अकमान गजाली उलुवाके ते गजाली उलुवा मुग बा बूट तेन मुगु तो बेसी ভাল হব ते बूट मुग तेनका बा दुटा मिक्स करि खाबो पारे खूब ভাল ते गजाली उलुवा बूट मुग 50 ग्राम मैं अपना हिसाब सात खन दी दिसु हाय तस नेक्स्ट मिल आ गल आपनर मिड डे मिल माने ब्रेकफास्ट और लांचर माजत आमी एटा मिल ललु सो एटु टाइम आपनका बेसी भागे माने अफिसत थाके बा किबा कामत व्यस्त थका जाय अकल खाना बुली तो किचनत इनवॉल्व थाकिबो नवारी सो आपनर एटु मिलत केरी करिबो परा वस्तुय आसे আপুনি 50 গ্রাম বাদাম 50 গ্রাম বাদাম লব পারে 50 গ্রাম বাদাম লগতে আপুনি যেটো মিঠা আলু পায় সুইট পটেটো সুইট পটেটো আপুনি 200 গ্রাম লয় তো সুইট পটেটো 200 গ্রাম আর 50 গ্রাম বাদাম তো তাত কিমান ক্যালকুলেশন হবো কিমান ক্যালোরি হবো কিমান কি থাকিব মই হিসাবৰ চার্টখন দি দিছো চাই লওক এবাৰ নেক্সট আহি গল আমাৰ লাঞ্চ তো লাঞ্চটো অকমান হেভি হ'ব লাগে কারণ দিনটোৰ ভিতৰত আমি হেভি খানা খোৱা টাইমত খোৱা বস্তু এটোৱে আৰু আমাৰ দিনটো চলি যাবৰ কাৰণে যিখিনি এনার্জি বা ক্যালৰি পাওঁ সো লাঞ্চটো অকমান হেভি হ'ব লাগে তো লাঞ্চটোত আমাৰ থাকিব আপোনাৰ সয়াবিন 50 গ্রাম 50 গ্রাম সয়াবিন 250 গ্রাম আপুনি রাইস লৈ লওক বা 250 গ্রামৰ অকণমান কমো লব লাগে লব পাৰে যদি বডি ওয়েট আপোনাৰ 80 কেজিৰ তলত হয় যদি বডি ওয়েট 80 কেজিৰ তলত হয় তেনেহলে ওয়েট ওয়াইজ যদি 70 কেজি হয় তেনেহলে 200 গ্রাম যদি 60 কেজি হয় তেনেহলে 150 গ্রাম যদি বিলো 60 কেজি হয় 100 গ্রাম তো তেনেকুৱা কৰিলে হ'ব কাৰণ বডি ওয়েট যিমানে বেছি হয় আমাৰ ডেইলি ক্যালৰি বাৰ্ণটো সিমানে হয় বেছি লাগে तो केलोरी इनटेक तो अकमान बेसि लगे बेसि वेटर हमें ठीक है तेनेकवा और तार पास अपने राइस सोयाबीन लगे और तार लगते 100 ग्राम पनीर लै लग
पनीर आपुनी भाल प्रोटीन पाई जाबो आरो गुड फैट्स पाई जाबो तो गुड फैट्स तार पुरा होई गल राइसर पुरा आमी भाल सोर्स अफ कार्बोहाइड्रेट पालो व्हाइट राइस पुरा आरो व्हाइट राइस ए की करे आमार हार्मोनल जितु इम्बेलेंस हो हेतु आमा मेंटेन करत सुविधा होय तो मय सजेस्ट करिम आपना व्हाइट राइस आरो तार पिसत आपना सोयाबीन पुरा आमी गुड फैट्स गुड प्रोटीन पाई गलो तो प्रोटीन अफ क्वांटिटी तात बेसी थकिबो तो सोयाबीन लय लले आरो एटा कुकुम्बार लय ल टियाटा लय ल তেতিয়াটো হোৱাৰ ফলত আপোনাৰ যিটো আমাৰ ডাইজেষ্ট হ'ব কাৰণ মিল্টো হেভি আমাৰ মিল্টো হেভি তো ডাইজেষ্ট হ'বৰ কাৰণে এটা ছাপৰ্ট লাগে কুকুম্বাৰটোৱে মিল্টো ডাইজেষ্ট কৰাত আপোনাক সহায় কৰিব নেক্সট আহি গ'ল আমাৰ ইভিনিং টাইমত আমি যেতিয়া এক্সাৰচাইজ কৰিব যাওঁ তাৰ আগত আমি এঘণ্টা বা ডেৰ ঘণ্টাৰ আগত কৰা প্ৰি ৱৰ্কআউট মিল্টো তো প্ৰি ৱৰ্কআউট মিল্টোত আপোনাৰ শ্লো ডাইজেষ্ট হোৱা বস্তু থাকিব লাগে যি আমি এনাৰ্জিও পাওঁ তো সেইকাৰণে আপোনাৰ ফেটছৰ পৰা এনাৰ্জি লোৱাটো বেছি ভাল হ'ব যিটো আমাৰ শ্লোলি শ্লোলি বডিটোৱে এনাৰ্জি পাই থাকিব চ' তাৰ কাৰণে ৰাখিছোঁ মই পিনাট বাটাৰ তো পিনাট বাটাৰ আপুনি 30-32 গ্ৰাম লৈ ল'ব জুখি তো আপোনাৰ তাৰপিছত আপোনাৰ থাকিব ব্ৰাউন ব্ৰেড চাৰিখন লৈ ল'ব ব্ৰাউন ব্ৰেডৰ পৰা আপুনি অকণমান তাতকৈ কাৰ্বহাইড্ৰেট ফৰ্মত এনাৰ্জি পাব যিটো এক্সাৰচাইজ কৰোঁতে আপোনাক হেল্প কৰিব বা বডিটো এনাৰ্জেটিক কৰি ৰাখিব আৰু এটা বানানা তো বানানাৰ পিছত আপুনি ভাল গুড চ'ৰ্চ ফুডছ পালে যিটো আপোনাক ইনষ্টেণ্ট এনাৰ্জি এটা দিব চ' বানানা এটা চাৰিখন ব্ৰাউন ব্ৰেড আৰু 32 গ্ৰাম আপোনাৰ পিনাট বাটাৰ তো এইখিনি ল'লে আপুনি এক্সাৰচাইজ কৰাৰ টাইমত বহুত ভাল ফিল কৰিব বহুত এনাৰ্জেটিক ফিল কৰিব তো আপুনি সেইটো লৈ লওক আহক মই কেলকুলেশ্যনটো দেখাই দিছোঁ এবাৰ চাই লওক তাৰ পিছত আমাৰ মোষ্ট ইম্পৰ্টেণ্ট কথাটো হ'ল আমাৰ বডিটোক চাফিচিয়েণ্ট পৰিমাণৰ আমি প্ৰটিন যোগান দিব লাগিব যাতে মাছলছবিলাক ৰিপেয়াৰ ভালকৈ হয় ৰিকভাৰী ভালকৈ হয় তো তাৰ কাৰণে আমি যিটো আমি কেলৰি বাৰ্ণ কৰিলোঁ তাৰ ৰিফিল কৰিবৰ কাৰণে অকণমান ফাষ্ট এক্টিং আমাৰ কাৰ্বহাইড্ৰেট লাগিব আৰু আমাক গুড প্ৰটিন লাগিব তো গুড প্ৰটিন আৰু ফেটছৰ কাৰণে আমি লৈছোঁ 3টা কণী হোল এগ এইবাৰো আপুনি 3টা হোল এগ ল'ব আৰু আলু 200 গ্ৰাম আৰু এটা বানানা যিটো আপুনি এক্সাৰচাইজ কৰাৰ পিছত ভাগৰ অনুভৱ কৰিব চ' ইনষ্টেণ্ট এনাৰ্জিৰ কাৰণে এটা বানানা দিছোঁ তাৰপিছত আপোনাৰ যিখিনি আপোনাৰ কেলৰি বাৰ্ণ হ'ল বা যিখিনি আমি ৰিফিল কৰিব লাগে ৰিফিল কৰি আৰু বুলি বুজাইছোঁ মই তো তাৰ কাৰণে আপুনি 200 গ্ৰাম পটেটো আলু তে আমি এক্সাৰচাইজৰ আগত বা এক্সাৰচাইজৰ পিছত যদি কাৰ্বহাইড্ৰেট লওঁ তেনে আমাৰ সেইটো আমাৰ ফেটছত কনভাৰ্ট নহয় সেইটো কাৰণে এটা ডিছক্ৰাইব কৰিব আপুনি ভালকৈ ভিডিঅ' এটা বনাই দিম মই বাৰু কিন্তু আপুনি এতিয়া জানি থওক যে আমি এক্সাৰচাইজৰ আগত বা এক্সাৰচাইজৰ পিছত যদি আমি কাৰ্বহাইড্ৰেট বস্তু লৈছোঁ তেনেহ'লে এইটো ফেটছত কনভাৰ্ট নহয় আৰু মই এখন স্পেচিয়েলি ডায়েটখন যিখন বনাইছোঁ এইটো মাছল গেইনৰ ওপৰত বনাইছোঁ না কি ফেট লছ বা তেনেকুৱাৰ ওপৰত চ' যাৰ ৱেল বিল্ড ফিজিক বা আছে বা মেইনটেইন কৰি ৰাখিব বিচাৰিছে ভেজিটেৰিয়ান হয় বা আপুনি কম বাজেটত বিচাৰিছে তে মই এইখিনি বস্তু ইনভল্ভ কৰি দিছোঁ মই ভেজ বস্তুবিলাক এইকাৰণে লৈছোঁ তো ভেজ বস্তুবিলাকত আপোনাৰ প্ৰাইচটো কম হয় আপোনাৰ মিলোৱা সহজ হ'ব আৰু আপুনি ভেজিটেবলছ বা ভেজ বস্তুৰ পৰাও আপুনি ভাল গুড প্ৰটিন গুড ফেটছ লৈ আপুনি ডায়েটটো মিলাব পাৰে যদিও ক'লোঁ প্ৰ' চৰ্টকাটত আপোনাৰ এটা বানানা 3টা হোল এগ আৰু 200 গ্ৰাম পটেটো আলু ঠিক আছে আহক মই চাৰ্টখন চাই দিছোঁ আমাৰ হ'ল ডিনাৰ ঘৰত আহিলোঁ ৰেষ্ট ল'লোঁ তাৰপিছত আপোনাৰ ডিনাৰ আৰু ডিনাৰটো যিমান পাৰে সোনকালে কৰি ল'ব 8টাৰ পৰা 9টা বজাৰ আগৰ ভিতৰত ডিনাৰটো কৰি ল'ব পাৰিলে ভাল খানাটো খাই শুই যোৱাটো ভাল কথা নহয় কাৰণ আমাৰ বডিটো ডাইজেষ্ট হোৱাত প্ৰব্লেম হয় খানাটো তে খানা খোৱাৰ পিছত আপুনি খোজকাঢ়িব লাগে অকণমান তে খোজকাঢ়িব তেতিয়া জাম্পিং এক্সাৰচাইজ কৰিব নালাগে কিন্তু অকণমান খোজকাঢ়িব বা ঘৰৰ ভিতৰতে অলপ কিবাকিবি কৰি থাকিব ডাইৰেক্ট আপুনি খোৱাৰ লগে লগে শুই নাযাব ঠিক আছে তো ডিনাৰত মই ৰাখিছোঁ আপোনাৰ 2খন বা 3খন ৰুটি চাপাতি ৰুটি আৰু আপোনাৰ 100 গ্ৰাম পনীৰ তো ৰাতি আপুনি মিল্ক প্ৰটিন বা এইটো ল'লে ভাল হ'ব কেচিন প্ৰটিনৰ নিচিনা কাম কৰিব শ্ল' ডাইজেষ্ট হ'ব আৰু আপুনি যিহেতু মিলটো অকণমান হেভি হ'ল চ' তাক ডাইজেষ্ট কৰিবৰ কাৰণে আপুনি এটা তিয় ল'ব পাৰে বা গাজৰ তো তিয় বা গাজৰ এনেকুৱা ল'লে কি হ'ব তাৰ পৰা আমি গুড ফাইবাৰ পাম চ' তাৰ ফলত আমাৰ মিলটো যিটো আমি ল'লোঁ সেইটো ডাইজেষ্ট হোৱাত হেল্প হ'ব কিয়নো আমি ৰাতি শুই থাকিম চ' আমাৰ এক্টিভিটি নাথাকে ইমান এটা তো আমি এটা ছাপৰ্ট দিয়া ভাল চ' আমি তাৰ কাৰণে
দুটা ভেজিটেবলসৰ ভিতৰত যিকোনো এটা লৈ ল'লে কুকুম্বাৰ বা দুটা গাজৰ তে তেনেকুৱা লৈ ল'লে তো মই চাৰ্টখন দি দিছোঁ চাই লওক তো ডায়েটৰ লগতে আমি যিবিলাক বস্তু খালোঁ তাৰ লগতে আমি যাতে খোৱা খানাখিনি নিউট্ৰিশ্যনটো কমপ্লিটলি বডিত আমাৰ যাতে চাৰ্কুলেট কৰে তাৰ কাৰণে আমি আমাৰ আটাইতকৈ বেছি ইম্পৰ্টেণ্ট বস্তু হ'ল যে বডিটো আমি হাইড্ৰেট কৰি ৰাখিব লাগিব আপুনি ভাল এক্সাৰচাইজ কৰি আছে ভালকৈ ডায়েট লৈ আছে কিন্তু আপোনাৰ বডিটো যদি হাইড্ৰেট হৈ থকা নাই তেনেহ'লে আমাৰ ব্লাড চাৰ্কুলেশ্যনত প্ৰব্লেম হয় আমাৰ মাছল গ্ৰ' কৰাত প্ৰব্লেম হয় যে আটাইতকৈ বেছি বস্তুটো হ'ল যিটো ফ্ৰীতে আমি পাওঁ পানী তে পানীটো বহুত বেছি ইম্পৰ্টেণ্ট কাৰণ যিহেতু আমাৰ বডি 70% পানীৰে বনোৱা তো পানী আমাৰ চেলছবিলাকত 70% ৱাটাৰ থাকে চ' পানীটো বহুত ইম্পৰ্টেণ্ট তো বডি ৱেইট হিচাপত এখন পানী খোৱা চাৰ্ট থাকে কিছুমানে বহুত বেছি পানী খাই দিয়ে 10 লিটাৰ 8 লিটাৰ 10 লিটাৰ তে তেনেকুৱা নিচিনা নহয় আমাৰ অভাৰ হাইড্ৰেট হ'লেও বেয়া কিডনিত প্ৰেচাৰ পৰিব অভাৰ হাইড্ৰেট হ'লেও বেয়া বডিৰ পৰা ভিটামিন মিনাৰেলছবিলাক চব ফ্লেছ আউট হৈ ওলাই যাব চ' অভাৰ হাইড্ৰেট হ'ব নালাগে আৰু ডিহাইড্ৰেট হৈ থাকিলে কি হয় আমাৰ বডিটোত নিউট্ৰিশ্যনটো যিটো যাব লাগে চ' সেইটো যাব নোৱাৰে ঠিক আছে চ' হাইড্ৰেট হৈ থকাৰ চেষ্টা কৰিব তো হাইড্ৰেট হ'বৰ কাৰণে আপোনাৰ প্ৰতিটো বডি ৱেইটত বেলেগ বেলেগ হয় পানী খোৱাটো যেনে 60 কেজিমান মানুহবিলাকৰ কাৰণে আপোনাৰ 2 লিটাৰ 60 to আপোনাৰ 70 কেজিৰ কাৰণে 2.5 লিটাৰ তো 70 কেজিৰ পৰা 80 কেজি মানুহৰ কাৰণে 3 লিটাৰ তো 80+ৰ কাৰণে 3.5 লিটাৰ চ' এটা ডায়েট এখন প্লেন এখন থাকে এখন চাৰ্ট এখন থাকে পানী খোৱাৰ চ' সেইটো হিচাপত আপোনালোকে পানীটো খাব তো মই আশা কৰোঁ আপোনালোকৰ বহুত হেল্প হ'ব আৰু যিটো এটা চিটুৱেশ্যনত বা কিছুমানে ভুগি থাকে যে আমাৰ মিলটো মিলি অহা নাই এক্সাৰচাইজ কৰি আছোঁ বা কিছুমানে জিমতে নাযায় ভয়তে যে খানাটো বহুত কষ্টলি হয় বডি বিল্ডিং আমাৰ নহ'ব যে আমি কেনেকুৱা কৰি মিলাম তো সেইটো কথা নহয় কষ্টলি দামী দামী ছাপ্লিমেণ্ট খালে আপোনাৰ বডি হ'ব এইটো আপোনাৰ হ'ল যে বডিত প্ৰটিন ফাইবাৰ তাৰপিছত কাৰ্বহাইড্ৰেট গুড ফেটছ এইখিনি বডিত দিব লাগে যে দামী দামী প্ৰটিন ছাপ্লিমেণ্ট খালে বডি হ'ব সেইটো কথা নহয় তো বহুত এনেকুৱা কৰে মাৰ্কেটিঙৰ কাৰণে এনেকুৱা বস্তুবিলাক চেল হয় আৰু কিছুমান প্ৰটিন ছাপ্লিমেণ্টছ আছে যিবিলাক আপোনাক অকণমান বেছি হেল্প কৰে বা বিচাৰি নাপায় কিছুমানে চব প্ৰটিন ছাপ্লিমেণ্ট কিছুমানে ইউজ কৰে বা বেয়া বুলি কোৱা নাই তো ইউজ কৰিব পাৰে যাৰ বাজেটত আছে কিন্তু এইটো স্পেচিয়েলি কম ল' বাজেটত আপোনাৰ মিলটো মিলাবৰ কাৰণে আপোনাৰ খানাটো মিলাবৰ কাৰণে আপুনি যাতে ফিট থাকে সুস্থ থাকে তাৰ কাৰণে মোৰ এটা প্ৰচেষ্টা মোৰ ফালৰ পৰা চ' আশা কৰোঁ ভিডিঅ'টোৰ পৰা কিছুসংখ্যক মানুহ লাভৱান হ'ব আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে আৰু মোক উৎসাহ যোগাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আন কাৰোবাৰো হেল্প হৈ যায় ঠিক আছে থেংক ইউ ফৰ ৱাচিং বাই বাই